জিয়াৰ তাত মানে এটা সুইচ আছে সুইচটো টিপি দিলে কান্দা ওলায় আৰু ঘপকে হাঁহা বুলি ক'লে হাঁহি দিব পাৰে শেষৰ পিছত হাঁহি ওলায় অঁ এয়া চাওক চকু পানী এয়া আৰ্টিফিচিয়েল নহয় দেই গ্লিচাৰিন লগাই কান্দা নাই পুৰা অন্তৰৰ পৰা কান্দিছে দুখ লাগিছে ইমান দিলা তই পত্নীৰ মৰ্যাদা দিব নিদিয় সেইটোৰ কথা কিন্তু তাইক মই বোৱাৰী মৰ্যাদা দিছো গতিকে তাইৰ বিৰুদ্ধে তই এটা বেয়া শব্দ নহ'ব মা তুমি মোৰ গাত হাত তুলিলা মা তুমি মোৰ গাত হাত তুলিলা আগতে তুলিব লাগিছিল তেতিয়া অন্তত তোৰ মূৰত ইমান লেতেৰা চিন্তাবোৰ নোসোমালেহেঁতেন আৰু এটা কথা শুনি ল নীলাই ক'লৈ গৈছিল সেয়া তাই মোক কৈ তোৰ ল'ৰা বা পুৰুষৰ লগত ফুৰিব যোৱা নাই তাই লগৰ ছোৱালী হ'ব লাগে কৈছিল মৃত্যুৰ পাছত এজন স্বামী অকলশৰীয়া হৈ পৰে মনৰ কথা পাতিবলৈ বা প্ৰেমী কাষত থাকিবলৈ কোনো নহয় তেতিয়াই কিছুমান মানুহ মানসিকভাৱে ভাঙি পৰে কোনোবা হীনমন্যতাত আৰু আন কিছুমানৰ চাৰিত্ৰিক দিশত সলনি হয় আপোনাৰো চাগে তেনেকুৱা আপুনিও নিজৰ লগত স্বামী স্ত্ৰীৰ দৰে সম্পৰ্ক এটা স্থাপন কৰিবলৈ লৈছে কিন্তু আপুনি এই কথা ভাবিব লাগিছিল যে কপুৰ আৰু কোৱাৰীৰ মাজত এডাল অদৃশ্য ৰেখা আছে যাক মচিব নাপায় সম্পৰ্ক মৰ্যাদা উলংঘন কৰিব নাপায় কিন্তু মই কপুৰ আৰু কোৱাৰীৰ মাজত সম্পৰ্কটোৱে থকা লগা মনত কিছুমান অকলে মোক ইমান পাবলৈ নামানে কিন্তু এতিয়া নিজৰ পাপৰ গণনা কৰি নিজকে চিন্তা দিয়াৰ সময় নহয় এতিয়া আত্মশক্তিৰ সময় যি ভুল কৰিছিলা সেই ভুলৰ কোনো পুনৰাবৃত্তি নকৰা বুলি তুমি নিজকে প্ৰতিজ্ঞাবদ্ধ কৰা আৰু ক্ষমা খুজি নিজৰ ভুল স্বীকাৰ কৰা নহ'লে আপুনি নিজৰ চকুটি টিপি দিলে কান্দা ওলায় আৰু ঘপকে হাঁহা বুলি ক'লে হাঁহি দিব পাৰে শেষৰ পিছত হাঁহি ওলায় অঁ এয়া চাওক কি চকু পানী এয়া আৰ্টিফিচিয়েল নহয় দেই গ্লিচাৰিন লগাই কান্দা নাই পুৰা অন্তৰৰ পৰা কান্দিছে দুখ লাগিছে ইমান এই মদাহী গিৰিয়েকটোৱে এই মদাহী গিৰিয়েকটোৱে অত্যাচাৰ কৰি দিয়ে
ঐ উঠাও কি কিবা মত খাও কিবা মত খাও চকু ৰঙা হৈ আছে তার সঁচা সঁচিকে নাখায় বোলে এক্টিং কৰিছে এক্টিং কণিকা শ্বুটিং কৰিলে বৰ ভাল তুমি দেখিবলৈ ভাল লাগে ঐ এনেকে গলে মই পদনামী হৈ যাম বুজিছ আৰ্টিষ্টক খুৱাই ৰাখো বুলি আহিব ইয়াত মেকআপ চলি আছে এয়া কোন আপোনালোকে ধৰিব পাৰিছেনে মস্ত গোন্ধা এটা নীলাঞ্জনাত গোন্ধা হৈছে নহয় আমাৰ খনত অৱশ্যে ভাল ইয়াত ভাল চৰিত্ৰ ল'ৰা বনাইছোঁ ইয়াক বেলেগ ধৰণে দেখা পাব দেখা পাব মানে ওলাই আছে নে টিভিত ওলাই ওলাই নে আচ্ছা চাইডে ল'ৰাক অলপ কমকৈ মেকআপ দিয়ে ন ছোৱালীক অলপ বেছিকৈ মেকআপ দিয়ে নহয় মানে একদম ভালকৈ নিদিয় আৰু ইয়াত দেখিছেনে কিমান বস্তু লেপিব লাগে মানুহবিলাকক তেতিয়াহে টিভিত দেখিবলৈ ধুনীয়া হয় দেখিছেনে আজিলৈ মোৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে আশা কৰোঁ আপোনালোকে চাই ভাল পালে যদি ভাল পাইছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো টিপি দিব তো আজিলৈ লৈছোঁ বিদায় বাই বাই